নমস্কাৰ, মই ডক্টৰ মৃদুল মালাকৰ, জিলা অনুজীৱবিদ, আপোনাৰ কামৰূপ মহানগৰ। মই মোৰ আগৰ ভিডিঅ'টোত আপোনালোকক কৈছিলোঁ যে ল' ব্লাড প্ৰেছাৰ হ'লে আপোনাৰ যদি নিম্ন অৰ্থত ভুগি আছে, আপুনি যদি হাইপ'টেনশ্যনত ভুগি আছে, আপুনি কেনেকৈ গম পাব। আজি মই ক'ম আপুনি যদি সেই নিম্ন অৰ্থত বা হাইপ'টেনশ্যনত ভুগি আছে, আপুনি কি কি ধৰণৰ নীতি নিয়ম পালন কৰা উচিত, আপুনি কি কি পইণ্টত গুৰুত্ব দিয়াটো উচিত। প্ৰথম কথাটো হ'ল, আপোনাৰ যদিহে আপুনি হাইপ'টেনশ্যনত ভুগি আছে বা নিম্ন অৰ্থত ভুগি আছে, আপুনি পানী বেছিকৈ খাব, আপুনি নিজকে হাইড্ৰেট কৰি ৰাখিব। দ্বিতীয় পইণ্টটো হ'ল, আপোনাৰ যদি মদ খোৱা অভ্যাস আছে, আপুনি মদ পূৰা মাত্ৰাই ত্যাগ কৰিব লাগিব। তাৰপিছৰ পইণ্টটো হ'ল, আপোনাৰ ডায়েটত, আপোনাৰ খাদ্যত আপুনি হেল্ডি খাদ্যসমূহ ইনক্লুড কৰক, আপুনি হেল্ডি খাদ্য খোৱা আৰম্ভ কৰক আৰু একেলগে বেছিকৈ নাখাব, কম কমকৈ খাব। তাৰপিছৰ পইণ্টটো হ'ল, আপোনাৰ খাদ্যত আপুনি কাৰ্বহাইড্ৰেটজাতীয় খাদ্যৰ পৰিমাণটো কমাই আনক, কাৰ্বহাইড্ৰেটজাতীয় খাদ্যৰ পৰিমাণ কমকৈ খাব। তাৰপিছৰ পইণ্টটো হ'ল, আপোনাৰ আপুনি নিমখীয়া খাদ্যসমূহ খাব পাৰে। তাৰপিছৰ পইণ্টটো হ'ল, আপোনাৰ খাই উঠি আপুনি মানে জিৰণি ল'ব, অকণমান খাই উঠি আপুনি জিৰণি ল'ব। আপোনাৰ খাদ্যত আপুনি ভিটামিন বি12যুক্ত খাদ্য বা চিৰিয়েলজাতীয় খাদ্যসমূহ ইনক্লুড কৰিব পাৰে, যেনে ধৰক কণী, আপোনাৰ মাংস, আপোনাৰ বিন বা শাক পাচলিসমূহ, এই ধৰণৰ খাদ্যসমূহ আপুনি আপোনাৰ ডায়েটত আপুনি ইনক্লুড কৰিব পাৰে। তাৰপিছৰ পইণ্টটো হ'ল, আপুনি কম্প্ৰেছন ষ্টকিং ব্যৱহাৰ কৰিব পাৰে, কম্প্ৰেছন ষ্টকিং আপুনি ব্যৱহাৰ কৰিব পাৰে। তাৰপিছৰ পইণ্টটো হ'ল, আপুনি যদিহে বহি থাকে বা শুই থাকে, আপুনি হঠাৎ উঠি নাহিব, বিশেষ শুই থাকিলে আপুনি প্ৰথমে বহি ল'ব, দীঘল উশাহ ল'ব, তাৰপিছত লাহেকৈ উঠি থাকিব, বেছি হৰবৰিত উঠি নাহিব। এনেকুৱা হ'লে আপোনাৰ মূৰ ঘূৰাই উঠিব, এনেকুৱা মূৰ আচন ড্ৰাই কৰিব পাৰে, মূৰ পৰি যাব পাৰে, যিহেতু আপোনাৰ আপুনি ল' ব্লাড প্ৰেছাৰ ভুগি আছে। তাৰপিছৰ পইণ্ট হ'ল, আপুনি একেলগে বহু সময় থিয় হৈ নাথাকিব, একেলগে বহু সময় থিয় হৈ নাথাকিব, আপুনি নিয়মিত ব্যায়াম কৰিব। নিয়মিত ব্যায়াম কৰিলে আপোনাৰ আপোনাৰ বিপি বুষ্ট হোৱাত ভালেখিনি সহায় হ'ব। তাৰপিছৰ পইণ্টটো হ'ল, আপুনি কোনো চিকিৎসকৰ পৰামৰ্শ অবিহনে কোনো ধৰণৰ যাতে ঔষধ নাখায়, এইটোত আপুনি গুৰুত্ব দিব। আপুনি চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰিহে যিকোনো ঔষধ খোৱাৰ আগতে, যিকোনো ৰোগৰ ঔষধ খোৱাৰ আগতে আপুনি চিকিৎসকৰ পৰামৰ্শ নোহোৱাকৈ কোনো ধৰণৰ ঔষধ যাতে নাখায়। তাৰপিছৰ পইণ্টটো হ'ল, একেলগে বেছি সময় আপুনি থিয় হৈ নাথাকিব, একেলগে বেছি সময় কণ্টিনিউচ থিয় হৈ নাথাকিব। তাৰপিছৰ পইণ্টটো হ'ল, আপুনি গৰম পানী মানে গা নুধুব বা গৰম পানী ব্যৱহাৰটো পাৰিলে কমি কৰিব। নিয়মিত আপুনি বিপি চেক কৰিব, আপোনাৰ ব্লাড প্ৰেছাৰ লেভেলটো চেক কৰিব। এতিয়া মই আপোনাক তিনিটা টিপছ ক'ম, এই তিনিটা টিপছ যদিহে আপুনি নিম্ন অৰ্থত ভুগি আছে, আপুনি এই তিনিটা টিপছ ফল' কৰক, আপোনাৰ নিশ্চয় নিম্ন অৰ্থত আপোনাৰ ইম্প্ৰুভ হ'ব। প্ৰথম পইণ্টটো হ'ল, আপুনি খিচমিচ, আপুনি 20-25টা খিচমিচ এগিলাচ পানীত গোটেই ৰাতি তিয়াই থৈ দিব, ৰাতিপুৱা সেইটো মিক্সিত মিক্স কৰি ল'ব আৰু সেই জুচটো, এই লিকুইডখিনি সেই গিলাচ আপুনি ৰাতিপুৱা আপুনি দৈনিক খোৱা আৰম্ভ কৰক, দেখিব আপোনাৰ লাহে লাহে ব্লাড প্ৰেছাৰ ইম্প্ৰুভ হৈছে, নিম্ন অৰ্থচাপৰ পৰা আপোনাৰ নৰ্মেল হৈ আহিছে। দ্বিতীয় টিপছটো হ'ল, আপুনি আপুনি মাখন আৰু মিশ্ৰি আপোনাৰ মিক্স কৰি লওক, মিক্স কৰি লৈ আপোনাৰ দৈনিক আপুনি সেনেকৈ খোৱা আৰম্ভ কৰক। আপুনি ৰুটিত দি খাব পাৰে, এনেধৰণে আপুনি দৈনিক মাখন আৰু মিশ্ৰি মিক্স কৰি খোৱা কৰক, দেখিব আপোনাৰ লাহে লাহে নিম্ন ৰক্তচাপ ইম্প্ৰুভ হৈছে। আপোনাৰ যদি হঠাৎ ব্লাড প্ৰেছাৰ তললৈ নামি আহে, ভালেখিনি তললৈ নামি আহে, তেতিয়াহ'লে আপুনি এগিলাচ পানীত আপুনি নিমখ মিহলি কৰি আপুনি খোৱা খাওঁ, দেখিব আপোনাৰ ব্লাড প্ৰেছাৰ ইম্প্ৰুভ হৈছে। এইখিনি কৰক, নিশ্চয় মই ভাবোঁ আপোনাৰ নিম্ন ৰক্তচাপ আপুনি নিয়ন্ত্ৰণ ৰাখিব পাৰিব, ইম্প্ৰুভ কৰিব পাৰিব। গতিকে পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয় লৈ আপোনাৰ সন্মুখত প্ৰস্তুত হ'ম। ধন্যবাদ, নমস্কাৰ।